নমস্কার, স্পেশাল টেটৰ রিজাল্টৰ বা স্কোরবোর্ডৰ কাৰণে এইটো এটা ডাঙৰ খবৰ। আপোনালোকে সেবা অনলাইন ডট অৰ্গত গৈ আপোনালোকে আপোনালোকৰ স্কোর কাৰ্ড যিটো আছে এইটো আপোনালোকে চাব পাৰিব। ইয়াতে আপোনালোকক ভিডিঅ' দেখুৱাৰ মতে আপোনালোকে প্ৰথমে সেবা অনলাইন ডট অৰ্গত যাব আৰু ইয়াতে স্পেশাল টেট ফৰ LP স্কোর কাৰ্ড যিটো দিয়া আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই পেজটো খোলকাই আহিব। মই এইটো লিংক দি দিম পেজখন, আপোনালোকে তাত ডিৰেক্ট ক্লিক কৰি এইটো যিটো আছে পেজত যাব পাৰিব। পেজত যোৱাৰ পিছতে তলতে যিটো দিয়া আছে লগ ইন ফৰ ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ তাত ক্লিক কৰিব। প্ৰথমতে ইউজাৰ আই ডি দিব লাগিব আৰু লগতে পাছৱৰ্ড দি আপোনালোকে লগ ইন কৰিব, আৰু যদি পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহ'লে ফৰগেট পাছৱৰ্ড কৰি আপোনালোকে আকৌ লগ ইন কৰিব পাৰিব। ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ।